নমস্কাৰ মই মাছানা আৰু মোৰ চেনেল মাছানাছ কালেকশ্যনৰ অন্য এটা হোলচেল ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এই হোলচেল ভিডিঅ'ৰ আকৌ ৰিকুৱেষ্ট অহাৰ কাৰণে ভিডিঅ' বনাব লগা হ'ল, কিন্তু এই হোলচেল ভিডিঅ'ত মোৰ একেবাৰে প্ৰফিট নাথাকে। তথাপিও আপোনালোকৰ ৰিকুৱেষ্টৰ কাৰণেহে ভিডিঅ' বনাইছোঁ। আৰু যিহেতু মোৰ এই ভিডিঅ' বনোৱাৰ উদ্দেশ্যই আছিল যে প্ৰত্যেকগৰাকী নাৰীয়ে সদায় নিজকে এটা নতুন ৰূপত দেখা পায়, জুৱেলাৰীসমূহ যাতে সদায় নতুন নতুন পিন্ধিব পাৰে। হয়তো সেই উদ্দেশ্য অকণ হ'লেও মই সাৰ্থক হৈছোঁ, কাৰণ যেতিয়া বস্তুসমূহ লৈ ফটো শ্বেয়াৰ কৰে আৰু কয় বা চোৱাচোন আমি বিয়া এখনত গ'লোঁ বা অমুক এটা জেগাত গ'লোঁ, নতুন নতুন কালেকশ্যনবোৰ পিন্ধি শ্বেয়াৰ কৰে, ইমান বেছি ভাল লাগে। কয় আমি এতিয়া সদায় নতুন নতুন কালেকশ্যন পিন্ধি থাকোঁ। যেতিয়া আমি কাপোৰ এযোৰ লওঁ, জুৱেলাৰীৰ কথা চিন্তা কৰোঁ, এতিয়া সকলো কাপোৰৰ লগত আমি মেটচিং কৰি এটা ৰিজনেবল প্ৰাইজত বস্তুসমূহ পাই আছোঁ। বহুত বেছি ভাল লাগে। তেতিয়াই ভাবোঁ অকণমান হ'লে মই যেন সাৰ্থক হৈছোঁ। সেইকাৰণে আপোনালোকৰ ওচৰতো এটা ৰিকুৱেষ্ট কৰিছোঁ যে আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে আপোনালোকৰ লগতে আৰু 10গৰাকী নাৰী বিচাৰি থকা কালেকশ্যনসমূহ পায়, তেওঁলোকে বিচাৰি থকা কাপোৰযোৰৰ লগত মেটচিং কৰি ৰিজনেবল প্ৰাইজ এটাত বস্তুসমূহ ল'ব পাৰে। সেইকাৰণে আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰি দিব। এতিয়াও বহুখিনি লোক আছে বস্তু বহুত আগৰ পৰাই পাৰ্চেছ কৰিছে, ছাবস্ক্ৰাইব কৰা নাই। আপোনালোকৰ এটা ছাবস্ক্ৰাইব দেখিলে মোৰ বহুত বেছি ভাল লাগে, গতিকে আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰিব, এটা লাইক কৰিব। আপোনালোকৰ এইখিনি সহায়ে মোক বহুতখিনি উপকৃত কৰে, কাৰণ এটা একদম ৰিজনেবল প্ৰাইজ হোলচেল প্ৰাইজত দি আছোঁ। মই নিজে হোলচেলাৰ নহয়, কিন্তু নিজৰ কাৰণে প্ৰফিট একেবাৰে ৰখা নাই, আপোনালোকৰ কাৰণে এই কাম কৰি গৈ আছোঁ। গতিকে আপোনালোকে মোৰ কাৰণে অকণমান এটা লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰি দিব, যাতে আন 10গৰাকী নাৰী উপকৃত হয়। এতিয়া কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে আৰম্ভ কৰোঁ। লগতে অসমৰ বাহিৰত আপোনালোকে বস্তুসমূহ পাৰ্চেছ কৰিব পাৰিব। তাৰ আগতে আপোনালোকক জনাওঁ, আপোনালোকক যদি আৰ্জেণ্ট বস্তুটো লগা আছে, প্লিজ সোনকালে বুকিং কৰি ল'ব। কাৰণ যোৱাটো ভিডিঅ'ত দুটা কালেকশ্যন, মণিমালা আৰু বৰফি ডিজাইনৰ এটা কালেকশ্যন আছিলে। মই ভিডিঅ'ত কৈছোঁৱে মাত্ৰ 6 পিচ আছে। সেই 6 পিচ যোনে আগতে বুকিং কৰে তেওঁলোকে ল'ব পাৰিব। কিন্তু মোৰে নিজে আচৰিত হৈছোঁ যে সেই কালেকশ্যনটো এতিয়ালৈ পৰহিৰ পৰা আজিলৈ 30গৰাকীৰো বেছি মহিলাই বিচাৰিছে, কিন্তু মই দিব নোৱাৰোঁ, কাৰণ মোৰ তাত 6 পিচে আছিলে। কিন্তু মই আনিম নেক্সট উইকলৈ। সেই বস্তুটো ৰিষ্টক হ'ব, কিন্তু মাত্ৰ 10 পিচে ৰিষ্টক হ'ব। সেই 10 পিচ মই ষ্টেটাছত লগাই দিম, যোনে আগতে বুকিং কৰে তেওঁলোকেহে পাব। সেই গতিকে আপোনালোকে ভিডিঅ'ত দেখাৰ লগত যাক আৰ্জেণ্ট আছে সোনকালে বুকিং কৰি ল'ব। প্ৰথম কালেকশ্যনটো চাওক, যিটো মই পিন্ধি আছোঁ অলৰেডি। খুব বেছি ধুনীয়া এটা কালেকশ্যন, যিটো আমি 10 বলৰ মণিমালা বুলি কওঁ। ইয়াতে 10টা বলৰ মণিমালা আছে আৰু পিছফালে এনেকৈ টাৰ্চেলো থাকিব, এডজাষ্ট কৰি পিন্ধিব পাৰিব। ইয়েৰিংযোৰ দেখিছে মই পিন্ধিয়ে আছোঁ। যদি আপোনালোকে এইটো এনেকৈ লুজকৈ পিন্ধিব বিচাৰে, এনেকুৱা লাগিব দেখিবৰ কাৰণে। আৰু আপোনালোকে যদি ভাবে একদম ডিঙিত লাগি থকাকৈ পিন্ধোঁ, তেতিয়াহ'লে এনেকুৱা লাগিব দেখিবলৈ। এই কালেকশ্যনটোৰ প্ৰাইচ হ'ব 600 আছিলে, কিন্তু আপোনালোকে আজি হোলচেল প্ৰাইজত পাব অনলি 450 ৰুপিছত। অনলি 450 ৰুপিছত এই কালেকশ্যনটো পাই আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব, 450 ৰুপিছত আপোনালোকে 10টা বলৰ মণিমালা পাই আছে। দেখিলেই খুব মৰম লগা, কোৱালিটি খুব বেছি ভাল হয়। ভালকৈ ৰাখিব, কপাহৰ মাজত ঘাম পানী লাগিলে ধুনীয়াকৈ নৰ্মেল টেম্পাৰেচাৰত শুকাই কিনে বক্সৰ মাজত ৰাখিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। অনলি 450 ৰুপিছত এই খুব ধুনীয়া কালেকশ্যনটো পাই আছে। বলমণিটো মাত্ৰ 6গৰাকীয়ে পাব, কিন্তু এইটো আৰু ৰিষ্টকো নহয়। যি 6গৰাকীয়ে ফাৰ্ষ্ট বুকিং কৰে তেওঁলোককহে দিব পৰা যাব। তাৰপিছত এই কালেকশ্যনটো আৰু ৰিষ্টক নহয়। যদি ভাল লাগে সোনকালে বুকিং কৰি ল'ব। নেক্সট কালেকশ্যনটো আহিব, এইটো আহিব এটা দুগদুগী। বিৰাটেই ধুনীয়া এটা দুগদুগী, আৰু চাইজটো নিশ্চয় দেখি গম পাইছে কিমানখিনি ডাঙৰ হয়। আৰু বিশেষকৈ এতিয়া বিহু নাচবোৰ হৈ আছে, আপোনালোকে বিহু নাচত প্ৰয়োজন হ'ব, বিয়াৰ কাৰণে প্ৰয়োজন হ'ব। ধুনীয়াকৈ টাৰ্চেলত আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। মই পিন্ধি কেনে দেখুৱাইছোঁ কেনেকুৱা লাগিব। দুগদুগীটো মই পিন্ধিছোঁ। ইয়েৰিংযোৰ এনেকৈ টপত থাকিব। এযোৰ ব্লেকত আহিছে। ইয়েৰিংযোৰ এনেকৈ টপত থাকিব। যদি ভাল লাগে প্ৰাইচ আহিব অনলি 249। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। 249ত এই খুব ধুনীয়া এটা দুগদুগী পাই আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এই দুগদুগীটোৰ কালাৰ অপশ্যন আছে, চাওকচোন। এইটো ব্লেক কালাৰত আছে। যদি ব্লেক কালাৰটো ভাল লাগে, ব্লেক কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব। আৰু ইয়েৰিং চাওকচোন, ইয়েৰিংযোৰ এনেকৈ টপত থাকিব। ছেম ডিজাইনৰ ৰেডটোৰ নিচিনাই হ'ব। যদি ব্লেকটো ভাল লাগে, ব্লেকটো স্ক্ৰীনশ্বট লৈ ল'ব। খুবেই ধুনীয়া, ছেম প্ৰাইচ 249। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। 249ত বিৰাট ধুনীয়া এটা কালেকশ্যন পাই আছে। নেক্সট এযোৰ খাৰু দেখুৱাওঁ। এই খাৰুযোৰ চাওকচোন, ডিজাইন চাওক আৰু চাইন চাওক, কিমান বেছি ধুনীয়া এযোৰ খাৰু হয়। স্ক্ৰু ছিষ্টেমত থাকিব। 24 আৰু 26 সকলে ল'ব পাৰিব। বিৰাটেই এটা ধুনীয়া কালেকশ্যন হয়। এই খাৰুযোৰৰ প্ৰাইচ আছিলে 700 যোৰা 700 আছিলে,
কিন্তু আপোনালোকে আজি অফাৰ প্ৰাইজত পাব অনলি 450 ৰুপিছত অনলি 450ত এই ভাবিব নোৱাৰা এটা প্ৰাইজত পাই আছে চাওকচোন আৰু 1 বছৰৰ ৱাৰেণ্টিৰ সৈতে আপোনালোকে ল'ব পাৰিব এই কালেকশ্যনটো 700তহে ৱাৰেণ্টিৰ সৈতে গেৰাণ্টি ৱাৰেণ্টিৰ সৈতে দিয়া হয় কিন্তু আজি আপোনালোকে অনলি 450 ৰুপিছত এই জোৰাটো পাই আছে অনলি 450 ৰুপিছত এই জোৰাটো পাই আছে ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব বিৰাটে ধুনীয়া ডিজাইন চাওক আৰু এইবোৰৰ কালাৰ যোৱাৰ কোনো কথাই আহি নপৰে 5-6 বছৰলৈ ধুনীয়াকৈ পিন্ধিব পাৰিব কিন্তু ডেইলি ইউজ কৰিলে অলপ সোনকালে কালাৰ যোৱাৰ চান্স থাকে কিন্তু যদি আপোনালোকে ডেইলি ইউজ নকৰে 4-5 বছৰলৈ ধুনীয়াকৈ পিন্ধিব পাৰিব তাতকৈও বেছি যাব ভালকৈ ইউজ কৰিলে চাওকচোন বিৰাটে ধুনীয়া কালেকশ্যন এটা অনলি 450 ৰুপিজ জোৰা পাব নেক্সট কালেকশ্যনটো চাওক এইটো এটা কিমান যে মৰম লগা কালেকশ্যন হয় 5টা লিফৰ এইটো গলপতা থাকিব পিছফালে টাৰ্চেল আছে আপোনালোকে এডজাষ্ট কৰি পিন্ধিব পাৰিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব এইটো ব্লেক কালাৰত আছে প্ৰাইচ আহিব অনলি হোলচেল প্ৰাইচ 250 ৰুপিজ প্ৰাইচ আহিব অনলি 250 ৰুপিজ ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব এই কালেকশ্যনটো বহুতেই বেছি ধুনীয়া লাগে যদি ভাল লাগে সোনকালে স্ক্ৰীনশ্বট লৈ ল'ব এই সেটৰ যদি আপোনালোকে কালাৰ অপচন বিচাৰে তেতিয়াহ'লে এইটো ৰেড কালাৰটো পাব যদি ৰেড কালাৰটো কাৰোবাক প্ৰয়োজন হৈছে ব্লেকটো ভাল লাগিলে ব্লেকটো স্ক্ৰীনশ্বট লৈ ল'ব আৰু ৰেডটো ভাল লাগিলে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব মই পিন্ধিলে যেনেকুৱা লাগিছে ৰেডটো পিন্ধিলেও তেনেকুৱা লাগিব মই ইয়াতে জাষ্ট লগাই দেখুৱাইছোঁ যে কেনেকুৱা আহিব ৰেড কালাৰটো ভাল লাগিলে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব সেম লাগিব পিন্ধিলে যদি ৰেড ভাল লাগে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব 250 প্ৰাইচ আহিব এইবাৰ দেখুৱাইছোঁ পোলা এইখিনি পোলা চাওকচোন আপোনালোকে লেমিনেশ্যন কৰা আছে যিমান পানী লাগক যিমান পিন্ধক কালাৰ একেবাৰে নাযায় কাৰণ ইয়াতে লেমিনেশ্যন কৰা আছে ধুনীয়াকৈ প্লাষ্টিক লেয়াৰ এটা আছে দেখিছেনে কিমান ধুনীয়াকৈ চাইন কৰি আছে প্লাষ্টিক লেয়াৰটো বুজি পাইছে আমাৰ বিশেষকৈ বেংগলী যিখিনি আমাৰ লেডিজ থাকে তেওঁলোকেতো এই বস্তুটো এনি টাইম পিন্ধিবই লাগে যদি আপোনালোকে ভাবিছে যে কালাৰ নোযোৱাকৈ পিন্ধি থাকোঁ ঘৰত এনি টাইম পিন্ধিবৰ কাৰণে ল'ব পাৰিব প্ৰাইচ আহিব অনলি 150 ৰুপিছত এই চাৰিপাত থাকিব 150 ৰুপিছত এই চাৰিপাত থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব তাতে লেমিনেশ্যন কৰা আছে খুবেই বেছি ধুনীয়া প্ৰাইচ আহিব অনলি 150 ৰুপিজ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব চাৰিপাতত 150 আৰু এটা ডিজাইন দেখুৱাইছোঁ এইটো হোৱাইট আৰু ৰেড কম্বিনেশ্যন কৰা আছে এইবোৰ সকলো লেমিনেশ্যন কৰা আছে ডিজাইনটো বিৰাট ভাল লগা হয় আৰু সেইযোৰতকৈ এইযোৰ অকণ মোটা আছে মোটা ডিজাইনটো হয় এইটো জোৰা আহিব 120 টকা জোৰা আহিব 120 টকা যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব 120 টকাৰ এই সুন্দৰ কালেকশ্যনটো পাই আছে দেখিছেনে ডিজাইনটো যে কিমান বেছি মৰম লগা হয় বহুত বেছি ধুনীয়া হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব সাইজ আহিব 2.4 2.6 2.8 সকলে বুকিং কৰিব পাৰিব নেক্সট আৰু এটা জোৰা দেখুৱাইছোঁ এইটো অকল 2.8 সকলেহে বুকিং কৰিব এইযোৰ মোটা পলা হয় মোটা ডিজাইনত আছে আৰু সব লেমিনেশ্যন কৰা আছে ডিজাইনটো দেখিছেনে কিমান বেছি ধুনীয়া 2.8 সকলে বুকিং কৰিব পাৰিব প্ৰাইচ আহিব 120 ৰুপিজ প্ৰাইচ আহিব 120 ৰুপিজ আৰু এটা কালাৰ আছে এইটো আহিব হোৱাইট কালাৰ কমপ্লিট হোৱাইট কালাৰৰ ওপৰত এনেকৈ গল্ডেন কালাৰটো আছে ওপৰত যিহেতু লেমিনেশ্যন আছে ধুনীয়া লাগিছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব সেম প্ৰাইচ 120 এইখিনি কিন্তু মোটা ডিজাইনৰ হয় সেইকাৰণে এইকেইটা 120 হয় এপাত পিন্ধিলেই যথেষ্ট আপোনালোকৰ নেক্সট কালেকশ্যনটো চাওক এইটো আহিব চাৰি পাতত আহিব কোনোবাই যদি ল'ব খোজে ল'ব পাৰিব ডিজাইন আপোনালোকে যেনেকৈ ইচ্ছা তেনেকৈ পিন্ধিব পাৰিব চাওকচোন খুব ধুনীয়া এটা কালেকশ্যন প্ৰাইচ আহিব এই চাৰি পাতত অনলি 180 ৰুপিজ 180 ৰুপিছত এই গোটেইখিনি পাই আছে নেক্সট এটা কালেকশ্যন দেখুৱাইছোঁ এইটো আহিব ব্ৰাইডেল ছেট কোনোবা ব্ৰাইডে যদি পিন্ধিম বুলি ভাবিছে এটা মেজবেৰী বিগ চাইজৰ আৰু গোটেইখিনি এনেকৈ মেজবেৰী চেইনতে থাকিব মেজবেৰী ডিজাইনতে এনেকৈ চেইনত থাকিব প্ৰাইচ এইটো 600 হয় বৰ্তমান আপোনালোকে হোলচেল প্ৰাইজত পাব অনলি 450 ৰুপিছত মাত্ৰ 450 টকাত এই কালেকশ্যনটো পাই আছে মাত্ৰ 450 টকাত চাওকচোন খুব ধুনীয়া এটা কালেকশ্যন ইয়াৰিংজৰ এনেকৈ হেংগিঙত থাকিব ইয়াৰিংজ হেংগিঙত থাকিব যদি কোনোবা ব্ৰাইডে পিন্ধিম বুলি ভাবিছে এটা লং ছেট এইটো এটা বহুত ধুনীয়া কালেকশ্যন অনলি 450 ৰুপিছত পাব মই ভিডিঅ'টো এইকাৰণে শ্বেয়াৰ কৰিব কৈ আছোঁ কাৰণ বহুত বিয়া আহিছে বহুত ব্ৰাইডে এটা ৰিজনেবল প্ৰাইজত যাৰ বাজেট দি মিলে তেওঁলোকে এটা ভাল কালেকশ্যন ল'ব বিচাৰি আছে তেওঁলোকে যাতে এই ভিডিঅ'টো পায় তেওঁলোকৰ যাতে লাভ হয় আপোনালোকে 450 ৰুপিছত এই কালেকশ্যনটো পাব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 450 ৰুপিজ
নেক্সট এটা গল্পটা দেখুৱাইছোঁ এইটো মাল্টি কালাৰ থাকিব মানে গলত লাগি থকা হ'ব যদি সেই সেটটোৰ লগত কোনোবা ব্ৰাইডে কম্বো কৰি পিন্ধিব খোজে দুটা মেচিং কৰি ধুনীয়াকৈ মিলিব দুটা মেচবেৰী হয় আৰু কোনোবাই যদি ছিংগলকৈ ল'ব বিচাৰে ছিংগলকৈও ল'ব পাৰিব প্ৰাইচ আহিব অনলি 150 ৰুপিজ অনলি 150 ৰুপিজত বিৰাট ধুনীয়া এটা কালেকশ্যন দেখিছেনে মাল্টি কালাৰত আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব পিছফালে টাৰ্চেলত থাকিব এডজাষ্ট কৰি পিন্ধাৰ সুবিধা আছে নেক্সট দেখুৱাইছোঁ ব্লু আৰু ফিৰোজা কম্বিনেশ্যনৰ খুবেই ধুনীয়া এটা দুগদুগী চাওকচোন ব্লু আৰু ফিৰোজা কম্বিনেশ্যনত আছে ডিজাইনটো বহুত বেছি মৰম লাগিছে আৰু টাৰ্চেলডাল এনেকৈ ব্লু ফিৰোজা কম্বিনেশ্যনতে থাকিব ইয়াৰিংযোৰ আহিব এইযোৰ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 200 ৰুপিজ মাত্ৰ 200 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে এই চাওক ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 200 টকাত এই কালেকশ্যনটো পাই আছে বিৰাট বেছি ধুনীয়া হয় আৰু লগতে জনাওঁ এইটো যদি কোনোবাই মটৰমণি চেইনত পিন্ধিব বিচাৰে সুবিধা আছে এনেকৈ এই লকেটটো আপোনালোকে খুলিও থ'ব পাৰে আৰু লগাই ল'ব পাৰিব যদি মটৰমণি চেইনত যদি আপোনাৰ অলৰেডি মটৰমণি চেইনটো আছে তেতিয়াহ'লে মটৰমণি চেইনতো লগাই পিন্ধিব পাৰিব নেক্সট এটা কালেকশ্যন দেখুৱাইছোঁ বহুতেই ধুনীয়া এটা ময়ূৰ ডিজাইনৰ দেখিছেনে ময়ূৰ ডিজাইনত আছে কালেকশ্যনটো এয়া দেখিব অকণমান লুকা পৰা যেন লাগে বহুতেই ধুনীয়া এনেকৈ টাৰ্চেলত থাকিব এডজাষ্ট কৰি পিন্ধাৰ সুবিধা থাকিব ইয়াৰিংছযোৰ দেখিছেনে ইয়াৰিংছযোৰ এনেকৈ আহিব টপত থাকে কালাৰটো ভাল লাগে বিৰাটেই সুন্দৰ এটা কালেকশ্যন এই ৰেড কালাৰটো ভাল লাগিলে ৰেড কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব 230 টকা অনলি 230 টকা পিন্ধি দেখুৱাই থকা নাই ভিডিঅ'টো দীঘলীয়া হৈ থাকে নিশ্চয় আপোনালোকে ধৰিব পাৰিছে নেক্সট দেখুৱাওঁ মাল্টি কালাৰ এইটো আহিব মাল্টি কালাৰ দেখিছেনে মাল্টি কালাৰটো খুব বেছি ধুনীয়া লাগিছে বৰ ধুনীয়া লাগিছে মই এইটো আপোনালোকক গ্ৰীণ টাৰ্চেলত লগাই কেনে দেখুৱাইছোঁ কাৰণ এইটো গ্ৰীণটোত লগাই দিওঁতে দেখোন বেছি ভাল লাগিছে ইয়াৰিংছ এনেকৈ থাকিব যদি কোনোবাই মাল্টি কালাৰৰ টাৰ্চেলত বিচাৰে মাল্টি কালাৰৰ টাৰ্চেলতো ল'ব পাৰিব যদি মাল্টি কালাৰৰ টাৰ্চেলত আপোনালোকে ল'ব বিচাৰিছে মাল্টি কালাৰ ল'ব পাৰিব ৰেডো ল'ব পাৰিব এই কালেকশ্যন সৈতে এইটোৰ লগত যদি আপোনালোকে ৰেড বা মাল্টি কালাৰ ল'ব বিচাৰে টাৰ্চেলডাল চেঞ্জ কৰি ল'ব পাৰিব আৰু এইটো ল'ব খুজিলে এইটো ল'ব পাৰিব প্ৰাইচ আহিব অনলি 230 টকা মাত্ৰ 230 টকাত ইমান বেছি ধুনীয়া এটা কালেকশ্যন পাইছে ওচৰৰ পৰা চাওক ইমান বেছি ধুনীয়া হয় চাওক এইটো আহিব গ্ৰীণ কালাৰত গ্ৰীণ কালাৰটো বহুত বেছি ধুনীয়া লাগে ইয়াৰিংছ দেখিছেনে ইয়াৰিংছযোৰ ছেইম থাকিব ছেইম প্ৰাইচ 230 ৰুপিজ 230 ৰুপিজত বিৰাট ধুনীয়া এটা কালেকশ্যন পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 230 ৰুপিজ নেক্সট এটা কালেকশ্যন দেখুৱাওঁ যিটো ইমানেই হেভি কালেকশ্যন এটা চাওক হেভি কালেকশ্যন হয় এইটো আগতে মই দেখুৱাইছিলোঁ বহুতৰ ৰিকুৱেষ্ট আছিলে আৰু এইটো বনাব দিয়া হৈছিলে বহুতখিনি বিক্ৰী কৰিলোঁ এতিয়া ভাবিছোঁ এইটো কালেকশ্যনে হ'লচেলত দিওঁ হ'লচেলত যদি আপোনালোকে ল'ব খোজে মই পিন্ধি দেখুৱাইছোঁ কেনেকুৱা লাগিব কালেকশ্যনটো চাওক মই পিন্ধি কেনে দেখুৱাইছোঁ এটা হেভি কালেকশ্যন হয় ব্ৰাইড হিচাপেও পিন্ধিব পাৰিব আৰু আপোনালোকে যদি বিয়াত পিন্ধিম বুলি ভাবিছে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ 650 হয় কিন্তু আপোনালোকে আজি হ'লচেল প্ৰাইজত অনলি 450 টকাত পাই আছে অনলি 450 টকাত এটা হেভি কালেকশ্যন পাই আছে মাত্ৰ দুপিচে পাব মাত্ৰ দুগৰাকীয়ে পাব যোনে যি দুগৰাকীয়ে সোনকালে বুকিং কৰে তেওঁলোককহে দিব লগা হ'ব ইয়াৰ পিছত আৰু এইটো ৰিষ্টক নহয় কিছুমান কালেকশ্যন আৰু ৰিষ্টক নহয় বহুত বেছি বিক্ৰী যোৱাৰ পিছত এটা বস্তুকে আৰু কালেকশ্যন আমাৰ আৰু বিক্ৰী কৰি থাকি ভাল নালাগে সেইকাৰণে এইটো বস্তু আৰু অনা নহ'ব যদি কাৰোবাৰ ভাল লাগে স্ক্ৰীনশ্বট লৈ সোনকালে বুকিং কৰি ল'ব অনলি দেখুৱাইছোঁ অনলি 150 ৰুপিজৰ কালেকশ্যন দেখিছেনে এডাল চিম্পল গল্পটা হয় যিসকলে চিম্পল ভাল পায় বিৰাটেই ধুনীয়া এডাল গল্পটা হয় চাওকচোন একদম চিম্পল হয় একদম চিম্পল অনলি 150 ৰুপিজত অনলি 150 ৰুপিজৰ বিৰাটেই এটা ধুনীয়া কালেকশ্যন ল'ব খুজিলে স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰিংছ আহিব এইযোৰ ইয়াৰিংযোৰ আহিব এনেকৈ যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 150 ৰুপিজ কালেকশ্যনটো চাওক কিমান বেছি ধুনীয়া এটা কালেকশ্যন হয় বিশেষকৈ বিয়াবোৰ চলি আছে বিয়াৰ কাৰণে একদম এটা বহুত বেছি ধুনীয়া কালেকশ্যন যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 320 ৰুপিজ প্ৰাইচ আহিব অনলি 320 ৰুপিজ ভাল লাগিলে সোনকালে বুকিং কৰি ল'ব আৰু আপোনালোকক জনাওঁ এই যে হ'লচেল প্ৰাইজৰ যিখিনি কালেকশ্যন দি আছোঁ হয়তো আপোনালোকে যদি এতিয়াই বুক নকৰে পিছত আকৌ হ'লচেল প্ৰাইজত নাপাব কাৰণ কিছুদিনৰ কাৰণেহে এই হ'লচেল প্ৰাইজবোৰ দিয়া হৈছে গতিকে আপোনালোকে যাতে আকৌ পিছত নকয় যে এইটো প্ৰাইজত দিছিলে এতিয়া কিয় দামটো বেছি হ'ল গতিকে মই যিখিনি বৰ্তমান হ'লচেল প্ৰাইজত দি আছোঁ সেইখিনিহে আপোনালোকে হ'লচেল প্ৰাইজত ল'ব পাৰিব আৰু সোনকালে বুকিং কৰি ল'ব লাগিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 320 ৰুপিজ প্ৰাইচ আহিব অনলি 320 ৰুপিজ কিন্তু চাওক এইটো এটা খুব বেছি ধুনীয়া ওপৰফালে এনেকৈ মটৰমণিৰে গঠা আছে তাৰপিছত বলমণি থাকিব আৰু এফালে চেইন ডিজাইনত থাকিব
এইটো কালেকশ্যনটো মই পিন্ধি কিনে দেখুৱাই আছোঁ এইটো চাওক মই পিন্ধি কিনে দেখুৱাই আছোঁ বৰ ধুনীয়াকৈ বলমণিকেইটা থাকিব আৰু এইফালে লিপ ডিজাইনৰ থাকিব ইয়েৰিংযোৰ এনেকৈ দীঘলকৈ লিপ ডিজাইনৰ থাকিব প্ৰাইচ আহিব ইয়াৰে অনলি 450 ৰুপিজ প্ৰাইচ আহিব অনলি 450 ৰুপিজ একদম হোলচেল প্ৰাইজত যিহেতু তিনিটা বলৰ বলমণিতেই 400 লোৱা হয় কিন্তু এতিয়া আপোনালোকে হোলচেল প্ৰাইজত এই 8টা বলৰ বলমণি লগতে এফালে এনেকৈ লিপ ডিজাইনৰ কাম কৰা থাকিব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি 450 ৰুপিজ ইয়াৰ কালাৰ অপশ্যন পাব আপোনালোকে ৰেড কালাৰ আছে আৰু গ্ৰীণ কালাৰত আছে যদি গ্ৰীণ কালাৰটো ভাল লাগে গ্ৰীণ কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব ৰেড কালাৰটো আপোনালোকক দেখুৱাই আছোঁ ৰেডটো যদি ভাল লাগে ৰেডটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়েৰিংছ আহিব এইযোৰ প্ৰাইচ আহিব অনলি 450 ৰুপিজ কিন্তু চাওক এইটো এটা বিৰাট ধুনীয়া ফুলৰ ডিজাইন কৰা আছে আপোনালোকে ধৰিব পাৰিছেনে বিৰাট বেছি ধুনীয়া কালেকশ্যন আৰু ইয়েৰিংযোৰ আহিব এনেকৈ টপত থাকিব ফুলটো চাওক ওচৰৰ পৰা দেখুৱাইছোঁ কিমান বেছি ধুনীয়া হয় অনলি 230 ৰুপিছত অনলি 230 টকাত এই খুব ধুনীয়া এটা কালেকশ্যন পাই আছে চিম্পুলত বিৰাট বেছি ধুনীয়া লাগে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব অনলি 230 ৰুপিজ অনলি এডাল ষ্টনৰ গল্পটা হয় এই ষ্টনৰ গল্পটালত চাওক পিংক কালাৰ থাকিব পিংক ষ্টনত যদি আপোনালোকৰ এইটো ভাল লাগে অনলি পিংকত যদি লাগে পিংকত ল'ব পাৰিব আৰু পিংক আৰু হোৱাইট ষ্টন বহুত কালাৰ কম্বিনেশ্যন আছে দেখুৱাই আছোঁ আপোনালোকক যদি অনলি পিংকটো লাগে তেতিয়াহ'লে পিংকটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচ আহিব অনলি এই কালেকশ্যনটোৰ প্ৰাইচ আহিব অনলি 260 ৰুপিজ 260 টকাত এই ধুনীয়া কালেকশ্যনটো পাই আছে চাই লওক বিৰাটেই ধুনীয়া এটা কালেকশ্যন অনলি 260ত এই কালেকশ্যনটো পাইছে ষ্টনৰ কালেকশ্যন পিছফালে এডজাষ্ট কৰি পিন্ধিব পাৰিব সেম ডিজাইনতে আৰু এটা কালেকশ্যন আছে এইটো দেখিছেনে পিংক আৰু হোৱাইটত আছে মই পিন্ধি থকাটো কমপ্লিট পিংকত আছে আৰু এইটো আহিব পিংক আৰু হোৱাইট ষ্টনত প্ৰাইচ আহিব অনলি 250 ৰুপিজ প্ৰাইচ আহিব অনলি 250 ৰুপিজ ইয়েৰিংছৰো তেনেকৈ এই ডিজাইনটোতে আছে ৰেড আৰু পিংক আৰু হোৱাইট ষ্টনৰ ইয়েৰিংছযোৰ তেনেকুৱা হ'ব যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব ইয়েৰিংছ দুটাতে আছে মই দেখুৱাই দিছোঁ এযোৰৰ ইয়েৰিংছ আৰু এইটো ভাল লাগিলে এইটো স্ক্ৰীনশ্বট লৈ ল'ব পিংক কালাৰটো ভাল লাগিলে পিংক কালাৰটো স্ক্ৰীনশ্বট লৈ ল'ব ইয়াৰে আৰু এটা কালাৰ কম্বিনেশ্যন আছে চাওক এইটো ৰেড আৰু হোৱাইটত আছে বিৰাট ধুনীয়া অনলি পিংক হোৱাইট আৰু এইটো ৰেড হোৱাইটত আছে যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব কালেকশ্যনসমূহ দেখুৱালোঁ ভিডিঅ'টো ইয়াতে শেষ কৰিম তাৰ আগতে আপোনালোকৰ এটা অনলি এগৰাকী ব্যক্তিৰ কাৰণে অফাৰ আনিছোঁ বিগ অফাৰ এই যে মুঠি খাৰুযোৰ দেখিছে 5টা শিলিখাৰ মুঠি খাৰু ধুনীয়াকৈ বক্সৰ সৈতে থাকিব মাত্ৰ এগৰাকীয়ে পাব যিগৰাকীয়ে প্ৰথম বুকিং কৰে মাত্ৰ 680 টকা শ্বিপিং ফ্ৰীত এই মুঠি খাৰুযোৰ পাব একদম মানে বহুত ডাঙৰ অফাৰ কাৰণ 680 টকাত এযোৰ মুঠি খাৰু শ্বিপিং ফ্ৰী সৈতে প্ৰথমবাৰৰ কাৰণে এগৰাকী ব্যক্তিক দিয়া হৈছে যোনে আগতে ল'ব সোনকালে বুকিং কৰি ল'ব 2 পৰা 2.6 22 24 26 সকলে বুকিং কৰিব পাৰিব যিগৰাকীয়ে প্ৰথম বুকিং কৰে তেখেতেহে পাব 680 টকা তাৰ বাদে যিসকলে বুকিং কৰিব তেওঁলোকে 750 জোৰা ল'ব লাগিব 750 শ্বিপিং ফ্ৰী পাব তেতিয়াহ'লে ভিডিঅ'টো ইয়াতে সামৰিছোঁ যদি ভাল লাগে বস্তুসমূহ স্ক্ৰীনশ্বট ল'ব আৰু হোৱাটছআপত মেছেজ কৰিব অনলাইন পে'মেণ্ট কৰিব লাগিব কেছ অন ডেলিভাৰী নহ'ব আৰু 500ৰ ওপৰত পাৰ্চেছ কৰিলে শ্বিপিংটো ফ্ৰী পাব আজিলৈ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ ভাল লাগিলে লাইক কমেণ্ট কৰিব